গুড মৰ্নিং গাইজ, আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে। আৰু যিহেতু আজি দেওবাৰ হয়, তো কালিৰ পৰা মোৰ অফিচ খুলিব, তো কিছুমান বস্তু আনিবলগীয়া আছে। তো এই বস্তুখিনি আনিবলৈ বুলিও ওলাইছোঁ বজাৰলৈ। তো বেছি দেৰি নকৰি ব'লক আজি ব্লগটো আৰম্ভ কৰি দিওঁ। গ্ৰাউণ্ড ফ্ল'ৰ আহি পালোঁ আমি, কিন্তু যেতিয়াই আমি ক'ৰবালৈ ওলাই যাওঁ বুলি ভাবোঁ সদায় বৰষুণ জাক দিয়ে। ইয়াৰ মানে বতৰৰ কোনো ভৰসাই নাই, কেতিয়া ৰ'দ দিয়ে কেতিয়া বৰষুণ দিয়ে। ঘৰৰ পৰা ওলাওঁতে বৰষুণটো বেছি জোৰকৈ দিয়া নাছিলে, সেইটো কাৰণে আমি নৰখিলোঁ, গুচি আহিলোঁ। কিন্তু অকণমান অহাৰ পাছতে বৰষুণটো বহুত জোৰকৈ দিলে, তো সেইকাৰণে আমি ইয়াতে অকণমান ৰখি দিছোঁ। তো আপোনালোকে বৰষুণটো কমালৈকে এটা চিনেমেটিক শ্বৰ্ট চাই লওক। তোমার সপোনতে যে মই বিলীন হওঁ, তুমি বুজা নে নুবুজা। এইটো আমাৰ কাছাৰীয় ক্লাব হয়, আমাৰ ছ'চাইটিৰ। ইয়াৰ ভিতৰতে আপোনাৰ ছুইমিং পুল, জিম সকলোখিনি আছে। তো মোৰ এক্সেছ কাৰ্ডটো বনিলে মই ভিতৰত গৈ আপোনালোকক একবাৰ দেখাব চেষ্টা কৰিম ইয়াৰ ভিতৰখিনি। বুমৰাহ বলত 4 মাৰি দিলে। বলিং একশ্যনটো চাব দেই, পূৰা বুমৰাহৰ নিচিনা হয়। মুম্বাইৰ লোকেল বুমৰাহ। এই 6 লগাই দিলে বুমৰাহ বলত।